হেল্ল' মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু ভিউৰ্ছসকল মই আজি দেখুৱাম কেনেকৈ পি ডি এফ ফাইল বনাব লাগে আচলতে এতিয়া অনলাইন ক্লাছত ছাত্ৰ ছাত্ৰীসকলৰ বহুতে চিন্তিত হৈ আছে যে তেওঁলোকে পৰীক্ষাৰ বহি কেনেকৈ পি ডি এফ ফাইল বনাব কিন্তু মই আজি পি ডি এফ ফাইল বনোৱাৰ মই এটা ডেমনষ্ট্ৰেশ্যন দি আছোঁ ছাত্ৰ ছাত্ৰীসকলে কাগজ কলম লৈ বহিব পাৰা ষ্টেপবিলাক লিখি থাকিলে সুবিধা হ'ব পাছত বনাওঁতে আৰু মই আগতে কৈ থৈছোঁ যে এই পি ডি এফ ফাইল বনাবৰ কাৰণে আমি কেইটামান এপছ ব্যৱহাৰ কৰিব পাৰি তাৰ ভিতৰত আটাইতকৈ টপত আছে এডফ স্কেনাৰ মই আজি এডৱ স্কেনাৰৰ দ্বাৰাই কেনেকৈ পি ডি এফ ফাইল বনাব লাগে সেইটো মই দেখুৱাম প্ৰয়োজন বোধে ইয়াৰ পিছত আৰু ফাৰ্ষ্ট স্কেনৰ দ্বাৰাই আমি বনাই দেখুৱাম কিন্তু ছাত্ৰ ছাত্ৰীসকলক কৈছোঁ তোমালোকে মনোযোগেৰে শুনা ভিডিঅ'টো সম্পূৰ্ণ চোৱা আৰু নিজে নিজে পি ডি এফ ফাইল বনোৱাৰ কাৰণে শিকি লোৱা যাতে ভৱিষ্যতৰ কাৰণে অসুবিধা নহয় আৰু এইটো এতিয়া ই টেক্স বুক আহি আছে সকলো শ্ৰেণীৰ বাবে ভৱিষ্যতে এইটো লাগিবই সকলোৱে জানিব লাগিব গতিকে আমি আৰু বেছি দেৰি নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ডেমনষ্ট্ৰেশ্যনটো আৰম্ভ কৰোঁ প্ৰথমতে আমি প্লে' ষ্ট'ৰ খুলি ল'ম প্লে' ষ্ট'ৰ ডাইৰেক্ট প্লে' ষ্ট'ৰতো ক্লিক কৰা যাব প্লে খুলিছে এতিয়া আমি সার্চ করম এডপ স্কেন গুগল সার্চত এডপ স্কেন আমি লিখি দিম লিস্ট ওপৰতে আছে এডপ স্কেনার এডপ স্কেনারত ক্লিক করলেও হৈ যাব আহি গৈছে ইয়াতে অ'পেন আহিছে কাৰণ আমাৰ আগৰে পৰা ডাউনলোড কৰা হৈছে কাৰণে অ'পেন আহিছে নতুন হ'লে ইনষ্টল বুলি আহিব সেইখিনি গ্ৰীণ বেকগ্ৰাউণ্ড যিটো দেখা গৈছে গ্ৰীণ বক্স ওপৰত ৰাইট কৰ্ণাৰ তাতে ক্লিক কৰিলে ইনষ্টলত ক্লিক কৰিলে ইনষ্টল হৈ যাব তাৰপিছত অ'পেন অপশ্যন আহিব এতিয়া নেক্সট পেজ এইটো আহিছে চাইন ইন উইথ গুগল চাইন ইন উইথ গুগল তাতে আমি ক্লিক কৰিম ক্লিক কৰাৰ পাছত দুটা ইয়াতে জি মেইল আহিছে একাউণ্টত ক্লিক কৰিছোঁ আমাৰ দুটা একাউণ্ট আছে এটাত ক্লিক কৰিছোঁ সেই পেজটো আহিব এতিয়া ভেৰিফাই আহিছে ভেৰিফাই ক'ৰ্ড লাগিব আৰু সেইটোৰ কাৰণে জি মেইলত যাব লাগিব জি মেইল খুলিব লাগিব ক'ৰ্ডটো জি মেইলত গৈছে এতিয়া জি মেইলটো খোলা হৈছে জিমেইলত মেছেজ গৈছে মেছেজ গৈছে এতিয়া আমি ইয়াতে ৰিফ্ৰেছ কৰি লওঁ ৰিফ্ৰেছ কৰিলে মেছেজটো ইয়াত আহি যাব ভেৰিফিকেশ্যন ক'ড সেইটো আমি অ'পেন কৰিম ফাইভ এইট ফাইভ ওৱান ফাইভ নাইন এইটো ক'ড আহিছে এতিয়া এইটো আমি মনত ৰাখিব লাগিব নহ'লে লিখি ৰাখিব লাগিব এতিয়া আমি আগৰ পে'জত যাম এতিয়া আগৰ পেজটো খুলিম এডপ স্কেনাৰত খোলাৰ পিছত এতিয়া ভেৰিফাই আহিছে ভেৰিফাইৰ ওপৰত যিটো লাইন আছে তাৰে ওপৰত আমি সেই ক'ডটো দি দিম ফাইভ এইট ফাইভ ওৱান ফাইভ নাইন আমি বহুৱাই দিলোঁ বহুৱাই দি ভেৰিফাই মাৰি দিছোঁ এতিয়া আহিছে ডান হৈ গৈছে এতিয়া টার্মস এন্ড টার্মস অফ ইউজ এডপ স্কেনার ইউজ করা টার্মস এন্ড কন্ডিশন গৈছে একবারে তলৰ লাইনত এটা বক্স আছে বাউফালে হেতু আমি টিক মারিব লাগিব পিছত কন্টিনিউ কন্টিনিউ এটা পেজ আহিব এতিয়া আহি ছাত্র ছাত্রী হকলক মই কৈছো যে এই ভিডিঅ'টো দেখাৰ সময়ত বা আগতে কাগজ আৰু কলম লৈ ল'ব কি কি ষ্টেপ পাৰ হৈছে সেইটো লিখি ৰাখিব যাতে নিজে কৰাৰ সময়ত অসুবিধা নহয় এতিয়া স্কেনাৰত দেখা গৈছে চাৰিটা ডট আছে এই চাৰিটা ডট পেজৰ চাৰি কোণাত অট'মেটিক এডজাষ্ট হ'ব আৰু মাজৰ তলৰ মাজৰ যিটো কেমেৰাৰ বাটন সেইটো ক্লিক কৰিলে কেপচাৰ হৈ যাব হৈ গৈছে আমাৰ এক নম্বৰ পেজ দুই নম্বৰৰ পেজ আমিতো পেজ নম্বৰ দি লৈছোঁ ছিৰিয়েলি আমি মাৰিম মই সাবধান কৰি দিছ যে চারিটা ডট যে দেখা গৈছে সেই চারিটা ডট পেজর চারি কণাত সেট লোকে অপেক্ষা লাগিব আগতেই মার ন যেটা চারিটা কণাতস তেতিয়া ক্যাপচার মারিব আর এটা কথা কই থম যে পেজটা এনেকুৱা বেকগ্রাউন্ডত বহুৱাব যাতে বেকগ্রাউন্ডটা পেজর কালারতক কন্ট্রাষ্ট হয় তত হলে কেমে রায় কেস করিব আর সাব শেডো যাতে নপরে এইটা কোণত দেখিছে শেডও পরিছে তেন শেডো যাতে নপরে লাইট যাতে সাফিসিয়েন্ট পড়ে আর লেখাবিল যাতে স্পষ্ট দেখা যায় এইটা ডট কেটা ক্যাপচার করেছে তালে অপেক্ষা লাগিব আর তলর যিটো ৰাউণ্ড বাটন আছে কেমেৰাৰ তাতে ক্লিক করবো সকলে জানে আৰু এনেকুৱা যাতে দুটা তিনিটা পেজ হেফাজাতলি ৰখা নহয় তেতিয়া এই মেটাৰটো কেচ কৰিব নোৱাৰে কেমেৰাই চাওক আপোনালোকে তেতিয়া মেনুৱেলি আপুনি এডজাষ্ট কৰি ল'ব পাৰে কোনটো পেজ ৰাখিব এইটো মেনুৱেলি আমি টানি দিছোঁ দেখুৱাইছোঁ যে এনেকুৱা হ'ব নালাগে তলত ৰাইট চাইডত ৰঙা চিৰিয়হীৰে আমি ৰাউণ্ড দি দিছোঁ তাতে ক্লিক কৰিব লাগিব তাতে ক্লিক কৰিলে পেজবিলাক আকৌ ওলাব আমি চেক কৰিব পাৰিম এতিয়া এইটো আমি দেখি দেখছে এটা পেজবিল আমি সাই লো পারিম সোয়াইপ করে স্ক্রিন সোয়াইপ পেজ পেজবিল এটার আহি যাব আর তলত যাক অপশন দিয়া আছে প্রয়োজন বোধে সেই বিলাক ব্যৱহাৰ কৰি ক্রপ কৰিব লাগে নে ডিলিট কৰিব লাগে কি কৰিব লাগে আমি করবো তলর বিলাক ব্যবহার কৰি আর সিলে আমি সাই লব পারিম যে পেজবিল চিৰিয়েল আছে না নাই এতিয়া আমার চারি নম্বর পেজটো ডাবল হয়েছে আমি দেখি চারি নম্বর পেজটো আমার ডাবল হয়েছে গতি চারি নম্বর পেজটো আমি ডিলিট করে দিছো ডিলিট অপশন আছে তলত আপনার এটা ক্রপ করেছো ছা পরিছে যাতে সাহ নপরে এতিয়া সিরিয়ালি তিন চারি পাঁচ যান পেজ হয় সিরিয়ালি আহি যাব এতিয়া আমি ওপৰত নাম দিয়া আছে অটোমেটিক এটা নাম আহিছে এডপ্ট স্কেন ছিক্সটিন মে টু তাতে আমি এডিট পাৰিম সোফালে এডিট এডিট কার্জার আছে এডিট পেন আছে সেইটোত ক্লিক কৰিলে আমি নামটো এডিট পাৰিম পেনটা দেখা পাইছোঁ ওপৰত রাইট সাইডত সেই পেণ্টটো ক্লিক করব লাগিব এই এডিট করা পেন কাৰ্জাৰ তাতে ক্লিক এতিয়া এইটো আহি যাব অপশন ইয়াতে আমি এতিয়া আমি নিজে নাম দিম যে আমাৰ ফাইলটোত কি নাম দিম আমি এতিয়া ফাইল এটা নাম দিছোঁ চিনি পাবৰ কাৰণে একজাম কপি প্ৰত্যেকেই নিজৰ নিজৰ ইচ্ছামতে নাম দিব পাৰে এক্সাম কপি পেপাৰ ত' ওপৰত ছেভ ওপৰত কৰ্ণাৰত চেভ পি ডি এফ তাতে ক্লিক কৰিব লাগিব এতিয়া চেভ হৈ গ'ল এতিয়া ইয়াৰ পৰা যিকোনো ঠাইত যিকোনো এড্ৰেছত আমি পঠাব পাৰিম ত' এতিয়া ভিউৰছসকল আমাৰ এডফ স্কেনৰ দ্বাৰাই কেনেকৈ পি ডি এফ ফাইল বনাব লাগে আমি দেখুৱালোঁ যদি এতিয়ালৈকে কোনোবাই আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই মই তেওঁলোকক অনুৰোধ কৰিছোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক পা কাখর বেল আইকনটা নটিফিকেশন বেল আইকনটো প্রেস করে রাখো যাতে আমার ভিডিওবিল আপলোড হওয়ার আপনার মোবাইল যায় ছাত্র ছাত্ৰীসকলৰ মোবাইল যায় আর ছাত্রছাত্রীসলক কো মোট ভিডিওবিল যদি তোমালোকৰ শিক্ষার কারণে খুব হেল্পফুল আর ইউজফুল তোমালোকে ভাবা তিন মই ৰিকুৱেষ্ট রিকো তোমালোকে তোমালোকৰ বন্ধু বান্ধবক শেয়ার করবা ভিডিওবিল লাইক কৰিবা শেয়ার কৰিবা কমেন্ট কৰিবা মই যিমান পাৰোঁ তোমালোকক হেল্প করার কারণে চেষ্টা কৰিম ধন্যবাদ